হেল্ল' ষ্টুডেণ্টছ তোমালোকে মোক কমেণ্ট কৰি আছিলা যে তোমালোকক ডিগ্ৰীৰ বি এ ছেকেণ্ড ছেমিষ্টাৰৰ নিউ চি বি চি এ চিলেবাছৰ অন্তৰ্গত এনভাইৰমেণ্টেল ষ্টাডিজ অৰ্থাৎ পৰিৱেশ অধ্যয়ন ছাবজেক্টটোৰ গোটেই কিতাপখনেৰে কমন ইম্পটেণ্ট প্ৰশ্নৰ উত্তৰ লাগে গতিকে তোমালোকে কৰা কমেণ্ট অনুসৰি আজি মই তোমালোকৰ বাবে বি এ ছেকেণ্ড ছেমিষ্টাৰৰ এনভাইৰমেণ্টেল ষ্টাডিজ অৰ্থাৎ পৰিৱেশ অধ্যয়ন চাবজেক্টটোৰ পৰা পৰীক্ষাত আহিবলগীয়া গোটেই কিতাপখনেৰে কমন ইম্পটেণ্ট প্ৰশ্নৰ উত্তৰ লৈ আহিছোঁ তাৰ লগতে তোমালোকে কমেণ্ট কৰি আছিলা যে তোমালোকক পুৰণি কুৱেশ্যন পেপাৰৰ লাগে গতিকে তোমালোকৰ বাবে মই পুৰণি কুৱেশ্যন পেপাৰ লৈ আহিছোঁ মই ডিছক্ৰিপশ্যনত কুৱেশ্যন পেপাৰৰ লিংক দি দিছোঁ তোমালোকে গৈ চাই ল'বা ডিছক্ৰিপশ্যনৰ লিংকটো ক্লিক কৰি চাই ল'বা মই ধুনীয়াকৈ বুজাই দিছোঁ ঠিক আছে তোমালোকে ওৱান আৰু টু মাৰ্ক্সৰ শ্বৰ্ট কুৱেশ্যন এনচাৰো পাব মই ধুনীয়াকৈ বুজাই দিছোঁ তোমালোকে ডেছক্ৰিপশ্যনত গৈ লিংকটো ক্লিক কৰি কুৱেশ্যন পেপাৰ চাই ল'বা ঠিক আছে চোৱা আজি আমি আলোচনা কৰিম ছেকেণ্ড চেমিষ্টাৰৰ বি এ ছেকেণ্ড চেমিষ্টাৰৰ এনভাৰমেণ্টেল ষ্টাডিছ অৰ্থাৎ পৰিৱেশ অধ্যয়ন ছাবজেক্টটোৰ মানে গোটেই কিতাপখনৰ প্ৰশ্নৰ উত্তৰৰ বিষয়ে আলোচনা কৰিম আৰু তাৰ লগতে মই কৈ যাম ধুনীয়াকৈ তোমালোকক বুজাই যাম যে কোনবোৰ প্ৰশ্ন প্ৰায় আহি থাকে আৰু তোমালোকৰ মুঠ মানে সাতটা লেচন আছে সাতটা অধ্যায় আছে সূচী পত্ৰখন দেখুৱাই দি আছোঁ আগতে চোৱা তোমালোকে সূচী পত্ৰখন দেখিব পাৰিছা যে তোমালোকৰ সূচী পত্ৰত কেইটা অধ্যায় আছে আৰু তোমালোকৰ সাতটা অধ্যায় আছে প্ৰথম অধ্যায় দ্বিতীয় অধ্যায় তৃতীয় অধ্যায় সপ্তম অধ্যায়লৈকে আছে আৰু মই তোমালোকক মানে ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে কৈ দিওঁ ইতিমধ্যে তোমালোকে কৰা কমেণ্ট অনুসৰি কৰি মই পাছ কৰ্চৰ ওপৰত ভিডিঅ' বনাইছোঁ এডুকেশ্যন পাছ ক'ৰ্ছ ঠিক আছে বি এ ছেকেণ্ড ছেমিষ্টাৰ মানে এডুকেশ্যন জেনেৰিক পাছ ক'ৰ্চ তাৰপিছত পলিটিকেল চাইন্স পাছ কৰ্চৰ ওপৰত ভিডিঅ' বনাইছোঁ ডেছক্ৰিপশ্যনত মই লিংক দি দিম আৰু তলত লিখি দিম মানে পলিটিকেল চাইন্স পাছ কোৰ্চ এডুকেশ্যন পাছ কোৰ্চ লিখি দিম তোমালোকে চাই ল'বা মানে মই কমন ইম্পৰ্টেণ্ট প্ৰশ্নবোৰ কালেক্ট কৰিকেনে ভিডিঅ' বনাইছিলোঁ ইতিমধ্যে কিছুমানে চাইছে তোমালোকৰ যিবোৰে চোৱা নাই তোমালোকে চাই ল'বা ঠিক আছে মই ধুনীয়াকৈ বুজাই দিছোঁ গতিকে চোৱা এতিয়া আমি সূচী পত্ৰখন আলোচনা কৰি আছোঁ তোমালোকৰ এনভাইৰমেণ্টেল ষ্টাডিজ অৰ্থাৎ পৰিৱেশ অধ্যয়নৰ প্ৰথমটি অধ্যায় দেখা পাইছাই যে পৰিৱেশ অধ্যয়নৰ পৰিচয় ঠিক আছে পৰিৱেশ অধ্যয়নৰ পৰিচয় মই তোমালোকক কৈ দিওঁ হা সাতটা অধ্যায়ে তোমালোকক মই এনচাৰ দিয়াৰ আগতে দেখুৱাই দি আছোঁ যে সাতটা অধ্যায়ে তোমালোকে আজি পাবা সাতটা অধ্যায়েৰে প্ৰশ্ন উত্তৰ পাব তাৰ আগতে মানে লেচনবোৰৰ বিষয়ে মই অলপ অলপ কৈ দিওঁ যে তোমালোকৰ মানে বস্তুবোৰ বুজাত সুবিধা হওক যে মানে লেচনটো বুজাৰ আগতে কি কি প্ৰশ্ন প্ৰশ্ন পাবা কেনেকুৱা প্ৰশ্ন প্ৰায় আহে মই কৈয়ে দি আছোঁ চোৱা তোমালোকে পৰিৱেশ অধ্যয়নৰ পৰা কি প্ৰশ্ন পাবা যে তোমালোকৰ পৰিৱেশ অধ্যয়নৰ আৱশ্যকতাৰ ওপৰত প্ৰশ্ন পাবা আৰু ইয়াৰ পৰা চমুটোকা আহে ঠিক আছে পৰিৱেশ অধ্যয়নৰ পৰা চমুটোকা আহে মই দেখুৱাই দিম চমুটোকাবোৰ কোনবোৰ হয় তাৰপিছত মানে পৰিৱেশ তন্ত্ৰৰ পৰা তোমালোকে প্ৰশ্ন পাবা যে পৰিৱেশতন্ত্ৰ কি মানে জৈৱ বৈচিত্ৰতা কি পৰিস্থিতি তন্ত্ৰ কি পৌষ্টিক স্তৰৰ ওপৰত তোমালোকে প্ৰশ্ন পাবা পৌষ্টিক স্তৰ মানে খাদ্য শৃংখল ঠিক আছে খাদ্য শৃংখলৰ ওপৰত প্ৰশ্ন পাবা তোমালোকে তাৰপিছত তোমালোকে জৈৱ বৈচিত্ৰতা কিয় সংৰক্ষণ কৰিব লাগে সেই সম্পৰ্কে প্ৰশ্ন কৰিব প্ৰশ্ন আহিব এই প্ৰশ্নটো প্ৰায় আহে জৈৱ বৈচিত্ৰতাৰ ওপৰত প্ৰশ্ন আহে আৰু জৈৱ বৈচিত্ৰতা মানে বিলুপ্তিৰ কাৰণ কিয় বিলুপ্তি হৈ আছে তাৰ ওপৰতো প্ৰশ্ন আহে তাৰপিছত তৃতীয় অধ্যায় তোমালোকে তৃতীয় অধ্যায়টো তোমালোকে সহজ পাবা কিয়নো নবীকৰণযোগ্য আৰু অনবীকৰণযোগ্য সম্পদৰ ওপৰত আছে প্ৰাকৃতিক সম্পদৰ উদাহৰণো আছে চাবা তোমালোকক মই ধুনীয়াকৈ বুজাই দিম এতিয়া চতুৰ্থ অধ্যায় চোৱা চতুৰ্থ অধ্যায়ত কি আছে জৈৱ বৈচিত্ৰতা আৰু সংৰক্ষণ ঠিক আছে ইয়াতেও তোমালোকে জৈৱ বৈচিত্ৰতা আৰু সংৰক্ষণৰ ওপৰত প্ৰশ্ন পাবা জৈৱ বৈচিত্ৰতা কিয় সংৰক্ষণ কৰিব লাগে ঠিক আছে এইবোৰৰ ওপৰত তোমালোকে প্ৰশ্ন প্ৰায় পাবা তাৰ লগতে আৰু এটা দৰকাৰী কথা কৈ দিওঁ তোমালোকৰ পঞ্চমটি অধ্যায় পৰিৱেশ প্ৰদূষণ এই লেচনটো তোমালোকে অতি সহজ পাবা ইয়াতে পৰিৱেশ প্ৰদূষণৰ ওপৰত প্ৰশ্ন আহিব মানে মানে বায়ু প্ৰদূষণৰ ওপৰত মানে আৰু মাটি প্ৰদূষণৰ ওপৰত তোমালোকে প্ৰশ্ন পাবা কিয় প্ৰদূষণ হয় আৰু এই প্ৰদূষণবোৰ কিদৰে মানে নিৰাময় কৰিব পাৰি মানে দূৰ কৰিব পাৰি ঠিক আছে তাৰ ওপৰত প্ৰশ্ন আহিব তাৰপিছত তোমালোকৰ ষষ্ঠ অধ্যায়ত পৰিৱেশীয় নীতি আৰু অনুশীলন ইয়াতে তোমালোকে পৰিৱেশৰ লগত জড়িত কেইবাটাও ইম্পৰ্টেণ্ট প্ৰশ্ন পাবা তাৰপিছত মানৱ সম্প্ৰদায় আৰু পৰিৱেশ ইয়াতে তোমালোকে জনসংখ্যাৰ মানে বিস্ফোৰণৰ ওপৰত প্ৰশ্ন পাবা ঠিক আছে জনসংখ্যাৰ বৃদ্ধিৰ কাৰণ আৰু জনসংখ্যাৰ বিস্ফোৰণ এই দুটাৰ পৰা তোমালোকে এটা প্ৰশ্ন পৰীক্ষাত পাবাই ঠিক আছে চোৱা এতিয়া আমি প্ৰথমটো অধ্যয়াৰ পৰা আলোচনা কৰোঁ প্ৰথম অধ্যয়াই দেখা পাইছোঁ তোমালোকে পৰিৱেশ অধ্যয়নৰ পৰিচয় মই শ্বৰ্ট কুৱেশ্যনখিনি তোমালোকক দেখুৱাই দিয়া চ' অকণমান আলোচনা কৰাই দিওঁ যে তোমালোকে শ্বৰ্ট কুৱেশ্যনৰ পৰীক্ষাত পাবা ঠিক আছে তাৰ কাৰণে শৰ্ট কুৱেশ্যন লৈ আহিছোঁ তোমাৰ ওচৰত কুৱেশ্যনো আছে চিন্তা নকৰিবা চ' প্ৰথম প্ৰশ্নটো কি হৈছে পৰিৱেশ শব্দটো এই প্ৰশ্নটো আহি গৈছে দেই এইকাৰণে মই ৰাইট চিন্তি ধৰিছোঁ চোৱা পৰিৱেশ শব্দটো কোন ভাষাৰ পৰা উৎপত্তি হৈছে পৰিৱেশ শব্দটো ফৰাচী শব্দ এনভাৰ্ণাৰৰ পৰা উৎপত্তি হৈছে মনত ৰাখিবা তাৰপিছত দ্বিতীয় প্ৰশ্ন এইবাৰ আহিব পাৰে ইম্পৰ্টেণ্ট হয় চাবা যে বায়ু পানী আৰু মাটিক লৈ গঢ়ি উঠা ঠিক আছে বাতাবৰণটোক মানে কি বোলা হয় বায়ু পানী আৰু মাটিক লৈ গঢ়ি উঠা বাতাবৰণটোক পৰিৱেশ বোলা হয় ঠিক আছে চোৱা তিনি নম্বৰটো আহি গৈছে কাৰণে ৰাইট চেনি লৈছোঁ পৰিৱেশৰ প্ৰধান উপাদানটো কি বায়ু মনত ৰাখিম বায়ু তাৰপিছত চতুৰ্থ প্ৰশ্ন চাৰি নম্বৰ প্ৰশ্ন অজন স্তৰত কুপ্ৰভাৱ পেলোৱা এবিধ মানে প্ৰদূষকৰ নাম লিখা ক্ল'ৰ' ফ্ল'ৰ' কাৰ্বন চি এফ চি কেতিয়াবা চি এফ চিৰ ফৰ্ম সোধোঁ দেই চি এফ চিৰ সম্পূৰ্ণ অৰ্থ কি এক নম্বৰী প্ৰশ্ন আহে ক্ল'ৰ' ফ্ল'ৰ' কাৰ্বন তাৰপিছত পাঁচ নম্বৰ প্ৰশ্ন বায়ুমণ্ডলৰ কোনটো স্তৰত উষ্ণতা আটাইতকৈ বেছি মনত ৰাখিবা থাৰ্মস্পিয়েয়াৰৰ ঠিক আছে থাৰ্মস্পিয়াৰত বা তাপমণ্ডলত মানে উষ্ণতা আটাইতকৈ বেছি দৰকাৰী প্ৰশ্ন আহি গৈছা ৰাইট চিনি থৈছোঁ চাবা তাৰপিছত ছয় নম্বৰ প্ৰশ্ন বায়ুৰ কোনবিধ উপাদানে প্ৰাণীৰ কলা গঠনত অংশ লয় নাইট্ৰজেনে ঠিক আছে মনত ৰাখিবা বা প্ৰশ্ন এক নম্বৰ প্ৰশ্ন দিব পাৰে যে নাইট্ৰজেনৰ এটা প্ৰধান কাৰ্য উল্লেখ কৰা তোমালোকে লিখি দিবা যে নাইট্ৰজেনৰ প্ৰধান কাৰ্য কি প্ৰাণীৰ কলা গঠনত মানে অংশ লয় বা সহায় কৰে তাৰপিছত সাত নম্বৰ প্ৰশ্নটো অহা নাই যদিও অতি দৰকাৰী আহিব পাৰে এইবাৰ বা দৰকাৰীয়ে তোমালোকৰ কাৰণে সহজ প্ৰশ্ন কিয় যে উদ্ভিদৰ খাদ্য প্ৰস্তুতকৰণ প্ৰণালীটোক কি বুলি কোৱা হয় সালু সংলেষণ বুলি কোৱা হয় আমি সকলোৱে জানো তাৰপিছত পৰৱৰ্তী প্ৰশ্ন চোৱা লং কুৱেশ্যন ফাইভ মাৰ্কছৰ যে পৰিৱেশৰ ভৌতিক উপাদান বুলিলে কি বুজা বাখ্যা কৰা বা চমুটোকা দিব পাৰে যে মই কৈছিলোঁ ভিডিঅ'টোৰ আৰম্ভণিতে কৈছিলোঁ চমুটোকা হিচাপে তোমালোকৰ প্ৰশ্ন আহে ঠিক আছে যে পৰিৱেশৰ ভৌতিক উপাদান তোমালোকে লিখিব লাগিব চমুটুকা হিচাপে আহিলেও বা প্ৰশ্ন হিচাপে আহিলেও যে পৰিৱেশৰ ভৌতিক উপাদানসমূহ হ'ল বায়ু পানী আৰু মাটি ঠিক আছে এই ভৌতিক উপাদান কেইবিধৰ ঠিক আছে এই ভৌতিক উপাদান কেইবিধৰ ওপৰত নিৰ্ভৰ কৰিয়ে মানে পৃথিৱীত মানে জীৱকুল জীয়াই আছে মানে আমি জীয়াই আছোঁ জীৱ প্ৰাণী জীৱ উদ্ভিদ প্ৰাণী সকলোৱে বৰ্তি আছে পৃথিৱীত জীয়াই আছে এই মানে তিনিটা উপাদানৰ ওপৰত মানে ভিত্তি কৰিয়ে ঠিক আছে এই উপাদানবিলাকে কি কৰে প্ৰাণী আৰু উদ্ভিদৰ উৎপত্তি জীৱন ধাৰণ প্ৰক্ৰিয়া বংশবৃদ্ধি আৰু শ্ৰী বৃদ্ধিত সহায় কৰে মন ৰাখিবা মই ইতিমধ্যে কৈয়ে দিছোঁ যে এই উপাদানবোৰে কি আমাক জীয়াই থকাৰ বাবে মানে আমাক সহায় কৰে ঠিক আছে বংশ বৃদ্ধি কৰাত সহায় কৰে শ্ৰী বৃদ্ধি কৰাত সহায় কৰে আমাক বুলি নহয় উদ্ভিদ আৰু প্ৰাণী উভয়কে ঠিক আছে উদ্ভিদকো সহায় কৰে বায়ুপানী মাটিয়ে ঠিক আছে বায়ুপাণী মাটি অবিহনে পৃথিৱীত মানে পৰিৱেশ মানে সৃষ্টি মানে সম্ভৱ নহ'লেহেঁতেন বায়ুপানী মাটি অবিহনে পৃথিৱীত মানে পৰিৱেশে সৃষ্টি নহয় মন ৰাখিবা ঠিক আছে গতিকে পৃথিৱীৰ পৰিৱেশ মানে জীৱৰ মানে বাসুপযোগী কৰি ৰখা ঠিক আছে মানে জীৱৰ কাৰণে অনুকূল মানে পৰিৱেশ মানে বৰ্তাই ৰখা ঠিক আছে এই উপাদানবোৰে মানে সহায় কৰিছে অৱদান অপৰিহাৰ্য এই উপাদানবোৰৰ অ অৱদান অপৰিহাৰ্য ঠিক আছে অতি গুৰুত্বপূৰ্ণ পৃথিৱীৰ পৰিৱেশ বজাই ৰখাত মানে আন কেইবিধমান উপাদানৰ মানে অৱদানো মানে উলংঘা কৰিব নোৱাৰি তাৰ ফলস্ব মানে তাৰ উদাহৰণস্বৰূপে মানে বায়ুপানী মাটিৰ উপৰিও মানে আন কেইবাবাদ মানে আন কেইবাবিধো উপাদান আছে মানে সেইবোৰৰ কথাও আমি মানে উল্লেখ কৰিবই লাগিব উদাহৰণস্বৰূপে আমি সূৰ্যৰ কথা ক'ব পাৰোঁ সূৰ্য ঠিক আছে সূৰ্যৰ পোহৰ উষ্ণতা মাধ্যাকৰ্ষণ শক্তি জুই আৰু বায়ুৰ চাপ এইবোৰো মানে আমাৰ মানে পৰিৱেশ বৰ্তাই ৰখাত ঠিক আছে সহায় কৰে মনত ৰাখিবা সূৰ্যৰ পোহৰ উষ্ণতা মাধ্যাকৰ্ষণ শক্তি জুই আৰু বায়ুৰ চাপ এইবোৰো সহায় কৰে গতিকে দৰকাৰী প্ৰশ্ন পৰিৱেশৰ ভৌতিক উপাদান চাবা ঠিক আছে চোৱা তাৰপিছত আহিছোঁ আমি মই ইতিমধ্যে ভিডিঅ'টো আৰম্ভণিতে কৈছিলোঁ যেতিয়া মই সূচী পত্ৰ বুজাই আছিলোঁ তোমালোকক যে পৰিৱেশ বিজ্ঞান অধ্যয়নৰ প্ৰয়োজনীয়তা চোৱা তোমালোকে এই প্ৰশ্নটো তোমালোকে লং কুৱেশ্যন হিচাপে পাবা ন দ মাৰ্কৰ প্ৰশ্ন বা ফাইভ মাৰ্কছৰ প্ৰশ্ন হিচাপে পাবা গতিকে পইণ্ট হিচাপে দিয়া আছে পইণ্ট হিচাপে লিখা চেষ্টা কৰিবা পইণ্ট হিচাপে লিখিলে তোমালোকৰ নম্বৰ পোৱাৰ মানে সুবিধা মানে অতি মানে ভাল ঠিক আছে নম্বৰ মানে সঠিকভাৱে পোৱা যায় মানে তোমালোকৰ যদি পাছ থাকে পাছৰ ভিতৰত পাছ দিয়ে যদি তোমালোকে পাঁচটা পচ মানে পইণ্ট ধুনীয়াকৈ লিখিছা ঠিক আছে গতিকে পইণ্টত লিখাৰ চেষ্টা কৰিবা এনে ই ভি এছৰ প্ৰশ্ন মানে এনভাইৰমেণ্টেল ষ্টাডিজ পৰিৱেশ অধ্যয়নৰ প্ৰশ্নবোৰ তোমালোকে পইণ্টত লিখিব পাৰিবা যিদৰে তোমালোকে পলিটিকেল চায়েঞ্চৰ প্ৰশ্নবোৰো মানে প্ৰায় মানে পইণ্টত লিখা ঠিক সেইদৰে এইবোৰো পাৰিবা সেইকাৰণে পইণ্টতে মই দিছোঁ পইণ্টত লিখিবা যে পৰিৱেশ বিজ্ঞান অধ্যয়নৰ প্ৰয়োজনীয়তা চোৱা মানে মই দুটামান লাইন কৈ দিওঁ বুজাই দিওঁ যে সকলো শ্ৰেণীৰ লোকৰ মাজত মানে পৰিৱেশ মানেনো কি ঠিক আছে তাৰ বিষয়ে মানে কি কৰিব লাগে মানে অৱগত কৰিব লাগে জ্ঞানৰ বিস্তাৰ কৰিব লাগে ঠিক আছে মানে সাধাৰণভাৱে কি কৰিব লাগে তেওঁলোকক অৱগত কৰিব লাগে ঠিক আছে মনত ৰাখিবা তাৰপিছত তোমালোকে উল্লেখ কৰিবা যে পৰিৱেশ বিজ্ঞান অধ্যয়ন কিয় কৰিব লাগে কিয় কৰিব লাগে যে পৰিৱেশ মানে বৰ্তাই ৰাখিব লাগে পৰিৱেশে আমাৰ মানে জীৱক মানে কি কৰিছে জীয়াই ৰখাত সহায় কৰিছে কেৱল জীৱক নহয় উদ্ভিদ আৰু প্ৰাণী উভয়কে মানে পৰিস্থিতি তন্ত্ৰক মানে বৰ্তাই ৰখাত সহায় কৰিছে সেই সম্পৰ্কেও মানে আলোচনা কৰিব লাগিব গতিকে তোমালোকে মানে পইণ্টবোৰ ধুনীয়াকৈ লিখিবা ঠিক আছে তাৰপিছত পৰৱৰ্তী কুৱেশ্যন যে পৰিৱেশৰ পৰিসৰ বুলিলে কি বুজা আটাইতকৈ দৰকাৰী প্ৰশ্ন দেই আহি যোৱা প্ৰশ্ন পৰিৱেশৰ পৰিসৰ ঠিক আছে স্ক'প অফ এনভাইৰমেণ্ট ঠিক আছে স্ক'প মানে পৰিসৰ মনত ৰাখিবা গতিকে আটাইতকৈ দৰকাৰী প্ৰশ্ন এইটো পৰিসৰৰ ওপৰত প্ৰশ্ন আহেই তোমালোকে লিখিবা যে পৰিৱেশ শিক্ষাৰ পৰিসৰ ঠিক আছে পৰিৱেশ শিক্ষাৰ পৰিসৰৰ বিষয়ে স্পষ্টকৈ কোৱাটো খুব এটা মানে সহজ সাধ্য কাম নহয় কিয়নো পৰিৱেশ নিজে এটা খুব বহল পৰিসৰৰ মানে পৰিসৰ মানে কি জানা মানে পৰি পৰিসৰ মানে হৈছে মানে সেই মানে পৰিৱেশে পৰিৱেশে কি কি বিষয়বস্তু সামৰি লৈছে পৰিৱেশে আমাক উদ্ভিদ প্ৰাণী জীৱকুল প্ৰাণীকূল ঠিক আছে পৃথিৱীৰ মানে আটাইকেইটা উপাদানকে সামৰি লৈছে পৰিৱেশে গতিকে ইয়াৰ পৰিসৰ ব্যাপক তোমালোকে আলোচনা কৰিবা সেই দফা হিচাপে লিখিবা ফাইভ মাৰ্কছৰ কাৰণে একদম পাৰ্ফেক্ট আছে তোমালোকে লিখি ল'বা তাৰপিছত চমটোকা হিচাপে মই দেখুৱাই দিছোঁ চোৱা এই দুটা চমুটুকা ইম্পৰ্টেণ্ট বি এ ছেকেণ্ড চেম ভেৰি ভেৰি ইম্পৰ্টেণ্ট তোমালোকে এই চমুটোকা দুটা লি লিখি ল'ব ঠিক আছে মই চিণ্ডিত দিছোঁ তোমালোকে একদম মনত ৰাখিবা চমু দুটা অহাৰ সম্ভাৱনা আছে সেউজীয়া কিনা বেচা বা সেউজীয়া গণ মাধ্যম আটাইতকৈ দৰকাৰী দেই মই তোমালোকক কৈ দিওঁ তোমালোকে এই দুটা চমুটোক পৰা এটা পাবা দৰকাৰী হয় কিয়নো পুৰণি কুৱেশ্যন পেপাৰ চালে গম পাবা যে আহি গৈছে দৰকাৰী প্ৰশ্ন চাবা তোমালোকে দেই চোৱা এতিয়া দ্বিতীয় অধ্যায়লৈ আহি পাইছোঁ দ্বিতীয় অধ্যায় শ্বৰ্ট কুৱেশ্যনখিনি তোমালোকে দেখা পাইছাই যে পৰিৱেশ সম্বন্ধে ঠিক আছে বিশদভাৱে অধ্যয়ন কৰা বিষয়টো কি বোলে চোৱা পৰিস্থিতি বিজ্ঞান বোলে ঠিক আছে পৰিৱেশ সম্বন্ধে মানে পৰিৱেশৰ বিষয়ে মানে বিশদভাৱে মানে বহলভাৱে অধ্যয়ন কৰা বিষয়টো কি বোলে পৰিস্থিতি বিজ্ঞান বোলে মনত ৰাখিবা ইক'লজি শব্দৰ অৰ্থ কি চোৱা ইক'লজি শব্দৰ অৰ্থ হৈছে মানে জীৱৰ ঘৰ বা বাসস্থান এইটো চাবাতে দৰকাৰী প্ৰশ্ন এইটো একদম দৰকাৰী প্ৰশ্ন ইক'লজি শব্দৰ অৰ্থ চাবা তাৰপিছত পৃথিৱীৰ জীৱমণ্ডল কি কি ভাগত মানে বিভক্ত উদ্ভিদ আৰু প্ৰাণী ঠিক আছে এই দুটা ভাগত বিভক্ত পৃথিৱীৰ জীৱমণ্ডল তাৰপিছত মানে জীৱৰ বাসস্থানৰ মানে ভিন্নতাৰ কাৰণ কি পৰিৱেশৰ ভিন্নতা যাৰ কাৰণে জীৱৰ বাসস্থানৰো ভিন্নতাৰ সৃষ্টি হৈছে চোৱা তাৰপিছত মই তোমালোকক কৈছিলোঁ যে খাদ্য শৃংখলৰ ওপৰত প্ৰশ্ন অৰ্থাৎ মানে পিৰামিডৰ ওপৰত প্ৰশ্ন পৰিস্থিতি তন্ত্ৰৰ পিৰামিড বুলিলে কি বুজা চাৰি নম্বৰটো অতি দৰকাৰী প্ৰশ্ন তোমালোকক মই কৈ দি আছোঁ তাৰ আগতে তিনি নম্বৰ প্ৰশ্নটো তোমালোকে দেখিছাই খাদ্য শৃংখল মই কৈছিলোঁ ভিডিঅ'ৰ আৰম্ভণিতে কৈছিলোঁ যে খাদ্য শৃংখলৰ ওপৰত প্ৰশ্ন পাবা তোমালোকৰ বাবে এইটো বুজা একদম সহজ হ'ব কিয় মই বুজাই দি আছোঁ চোৱা যে সূৰ্য তাৰপিছত ঘাঁহ তাৰপিছত গৰু তাৰপিছত বাঘ তাৰ ঠিক আছে খাদ্য শৃংখলটোৰ কথা আলোচনা কৰা ঠিক আছে এতিয়া চোৱা তোমালোকে চোৱা সূৰ্যৰ মানে সূৰ্যৰ পোহৰৰ উপস্থিতিত কি কৰে মানে সেউজীয়া উদ্ভিদে অৰ্থাৎ ঘাহে কি কৰে খালু সংলেষণ প্ৰক্ৰিয়াৰে খাদ্য প্ৰস্তুত কৰে আৰু মানে ঘাঁহে কি কৰে সূৰ্যৰ পোহৰৰ উপস্থিতিতে ঘাঁহৰ মানে কি কয় মানে বৃদ্ধি হয় ঠিক আছে ঠিক সেইদৰে মানে ঘাঁহ কোনে খায় মানে গৰুৱে ঘাঁহ খায় ঠিক আছে গতিকে এইদৰে এই শৃংখলাটো মানে ঠিক সেইদৰে মানে এই শৃংখলাটো মানে বৰ্তি থাকে ঠিক আছে মানে এটাৰ ওপৰত আনটো নিৰ্ভৰ কৰি জীয়াই থাকে গতিকে এই শৃংখলাটো তোমালোকে উল্লেখ কৰিব লাগিব ধুনীয়াকৈ উল্লেখ কৰিব লাগিব যিদৰে দিয়া আছে এই দৰেই লিখিবা ঠিক আছে ফাইভ মাৰ্কছৰ হিচাপে তাৰপিছত পৰিস্থিতি তন্ত্ৰৰ পিৰামিড বুলিলে কি বুজা চোৱা পৰিস্থিতি তন্ত্ৰৰ পিৰামিডে কি কৰে মানে কোন মানে যেতিয়া কোনো এটা পৰিস্থিতি তন্ত্ৰ উৎপাদকৰ পৰা আৰম্ভ কৰি একাধিক্ৰমে বিভিন্ন পৌষ্টিক স্তৰৰ গঠন আৰু কাম লেখচিত্ৰত প্ৰকাশ কৰা হয় তেতিয়া এই শীৰ্ষ বিন্দু পোৱা যায় এই লেকচিত্ৰবোৰেই পিৰামিড ইহঁতক তিনিটা ভাগত ভাগ কৰিব পাৰি সাংসিক পিৰামিড জৈৱ ভৰ আৰু শক্তিৰ পিৰামিড ঠিক আছে চোৱা সাংসিক পিৰামিড কি ই স্বতন্ত্ৰভাৱে কোনো জীৱৰ পৌষ্টিক স্তৰত মানে সংখ্যা দিয়ে জৈৱ ভৰ হৈছে ই প্ৰত্যেক পৌষ্টিক স্তৰত থকা মুঠ জৈৱ ভৰৰ ওপৰত নিৰ্ভৰশীল আৰু গ হৈছে শক্তিৰ পিৰামিড প্ৰত্যেক স্তৰত মানে কিমান শক্তি আছে ইয়াৰ ওপৰত নিৰ্ভৰ কৰি এই পিৰামিড অঁকা হয় তোমালোকে এই পৌষ্টিক স্তৰ ঠিক আছে বা প পৰিস্থিতি তন্ত্ৰৰ ওপৰত এটা এটা প্ৰশ্ন পাবাই যিকোনো পৰিস্থিতি তন্ত্ৰৰ ওপৰত প্ৰশ্ন পাবাই এইটো কৰিছোঁ ঠিক আছে আৰু শেষৰ ফালে দহ নম্বৰ এটা প্ৰশ্ন আছে পৰিস্থিতি তন্ত্ৰ দেখুৱাই দিছোঁ তাৰ আগতে কৈ দিওঁ যে পৰিস্থিতি তন্ত্ৰৰ পিৰামিড বুলিলে কি বুজা মানে পৰিস্থিতি তন্ত্ৰৰ পিৰামিডে কি বুজাইছে মানে কোনো এটা মানে জীৱকুলৰ মানে মানে উৎপাদকৰ পৰা আৰম্ভ কৰি ঠিক আছে একাধিক্ৰমে মানে বিভিন্ন পৌষ্টিক স্তৰৰ গঠন ঠিক আছে আৰু কাম লেক্স চিত্ৰৰ জৰিয়তে প্ৰকাশ কৰাক বুজাইছে ঠিক আছে মনত ৰাখিবা আৰু তোমালোকে মানে পৰিস্থিতি তন্ত্ৰত পিৰামিড তিনিটা তোমালোকে ধুনীয়াকৈ লিখি ল'বা ক শ গ ঠিক আছে লিখি ল'বা তোমালোকে ক শ গ এই তিনিটা লিখি ল'বা কাৰণ কি ক শ গিটা ভাগত ভাগ কৰা হৈছে সাংখ্য পিৰামিড জৈৱভৰ আৰু শক্তিৰ পিৰামিড এতিয়া আমি আহিছোঁ খাদ্য শৃংখলৰ বৈশিষ্ট্য খাদ্য শৃংখলৰ বৈশিষ্ট্য তোমালোকৰ পুৰণি কুৱেশ্যন পৰা চালে গম পাবা কেইবাবাৰো আহি গৈছে খাদ্য শৃংখলাৰ বৈশিষ্ট্য তোমালোকে চাবা যে খাদ্য শৃংখলৰ বৈশিষ্ট্যসমূহ কি খাদ্য শৃংখল হৈছে মানে এটা পৌষ্টিক স্তৰৰ পৰা আন এটা পৌষ্টিক স্তৰলৈ শক্তি পৰিবাহিত হওঁতে ৰাস হৈ যায় এই খাদ্যশৃংখল ঠিক আছে মনত ৰাখিবা গতিকে খাদ্য শৃংখলৰ প্ৰথম স্তৰৰ পৰা ওপৰলৈ যিমান যায় সিমানে জৈৱ ভৰ কমি যায় আৰু জৈৱ ভৰ হ'ল জীৱিত জীৱৰ আয়তন ঠিক আছে জীৱিত জীৱৰ আয়তন হৈছে জৈৱ ভৰ ওৱান মাৰ্কছৰ প্ৰশ্ন যদি দিয়ে জৈৱবৰ্গী জীৱিত জীৱৰ আয়তন লিখি দিবা অ'কে আৰু বৈশিষ্ট্য কিন্তু চাবা দেই চোৱা এতিয়া আমি আহিছোঁ পৰিস্থিতি তন্ত্ৰৰ বিভিন্ন উপাদান আটাইতকৈ দৰকাৰী প্ৰশ্ন ভেৰি ভেৰি ইম্পৰ্টেণ্ট প্ৰশ্ন তোমালোকৰ ঠিক আছে পৰিস্থিতি তন্ত্ৰৰ ওপৰত মই ইতিমধ্যে কৈ দিছোঁ যে পৰিস্থিতি তন্ত্ৰ পিৰামিড বুলিলে কি বুজা সেই প্ৰশ্নটো চাবা তাৰ লগতে পৰিস্থিতি তন্ত্ৰৰ বিভিন্ন উপাদান চাবা আৰু ইয়াৰ কাৰ্যবোৰ চাবা চোৱা পৰিস্থিতি তন্ত্ৰ কি তাৰ আগতে মই কৈ দিওঁ পৰিস্থিতি তন্ত্ৰ বুলি ক'লে মানে যিটো পদ্ধতিত কোনো বসতি অঞ্চলৰ জীৱবোৰে মানে এটাই আনটোৰ লগত আৰু সেই অঞ্চলৰ অজৈৱিক পৰিৱেশৰ লগত প্ৰতিক্ৰিয়া কৰি এটা সুস্থিৰ তন্ত্ৰ গঠন কৰে সেই পদ্ধতিকে বুজা যায় অৰ্থাৎ মানে পৰিস্থিতি তন্ত্ৰ হৈছে মানে এটা পদ্ধতিৰ লগত ঠিক আছে মানে এটা পদ্ধতিৰ লগত মানে আন এটা মানে আন এটা অঞ্চলৰ মানে জৈৱিক পৰিৱেশৰ লগত প্ৰতিক্ৰিয়া কৰি সুস্থিৰ তন্ত্ৰ গঠন কৰাকৈ মানে বুজা যায় বা পদ্ধতিটোক বুজা যায় মনত ৰাখিবা এতিয়া পৰিস্থিতি তন্ত্ৰৰ মানে উপাদানবোৰক বিশেষকৈ দুটা ভাগত ভাগ কৰা হয় জৈৱ বা অজৈৱ বা জৈৱিক বা অজৈৱিক ঠিক আছে একে মনত ৰাখিবা এতিয়া জৈৱিক উপাদনৰ কাৰ্য লিখিবা অজৈৱিক উপাদনৰ কাৰ্য লিখিবা যিদৰে দিয়া আছে তোমালোকে পইণ্ট হিচাপে লিখিবা ঠিক আছে আৰু টেন মাৰ্কছৰ অতি দৰকাৰী প্ৰশ্ন আকৌ কৈ দিছোঁ দৰকাৰী প্ৰশ্ন দেই বহুত দৰকাৰী প্ৰশ্ন তোমালোকে লিখিবা এইটো তাৰপিছত আহিছোঁ তৃতীয় অধ্যায় প্ৰাকৃতিক সম্পদ নৱীকৰণযোগ্য আৰু অনবীকৰণযোগ্য তোমালোকৰ বাবে অতি সহজ বিষয় এইটো ইয়াতে তোমালোকে একদম সহজ সহজ প্ৰশ্নবোৰে পাবা চোৱা যে বনজ সম্পদ অধিক ব্যৱহাৰৰ ফলত মানে কি হয় বনজ সম্পদ অধিক ব্যৱহাৰৰ মানে প্ৰভাৱসমূহ আলোচনা কৰিবছে প্ৰশ্নটো ঘূৰাই দিব পাৰে দেই চাবা কেনেকৈ দিব পাৰে কৈ দিওঁ যে বনজ সম্পদ মানে অত্যাধিক ব্যৱহাৰ কৰাৰ ফলত পৰিস্থিতিৰ তন্ত্ৰত ইয়াৰ কি কু প্ৰভাৱ পৰিছে মানে কি বেয়া প্ৰভাৱ পৰিছে ঠিক আছে কি কু প্ৰভাৱ পৰিছে আলোচনা কৰা এনচাৰ একেই হ'ব দেই যে বনজ সম্পদ অধিক ব্যৱহাৰ কৰাৰ ফলত কি কি হৈছে যে বনজ সম্পদ অধিক ব্যৱহাৰ কৰাৰ ফলত মাটিৰ উৰ্বৰা শক্তি হ্ৰাস পাইছে আৰু ভূমি ভূমিস্খলনৰ পৰিমাণো বৃদ্ধি পাইছে হয় তোমালোকে দেখা পাইছে ভূমিস্খলনৰ সংখ্যা বৃদ্ধি পাইছে মানে ভূমিস্খলনৰ পৰিমাণ বৃদ্ধি পাইছে মানে বনজ সম্পদ গছ গছনি ধ্বংস হোৱাৰ ফলস্বৰূপে গতিকে তোমালোকে পইণ্ট হিচাপে লিখিবা এইবোৰ তোমালোকে যিকোনো পাঁচটা পইণ্ট বাছি ল'ব ফাইভ মাৰ্ক্সৰে প্ৰশ্ন আহিব তোমালোকক ছয়টা দিয়া আছে ঠিক আছে চ' দৰকাৰী প্ৰশ্ন মই কৈছোঁ যে সহজ সহজ প্ৰশ্নবোৰে আহিব মানে এই এই গোটটোৰ পৰা তৃতীয় গোটটোৰ পৰা তাৰপিছত চোৱা প্ৰাকৃতিক বিপৰ্যয়ৰ হিচাপে বানপানী আৰু ইয়াৰ কাৰণ আৰু ঠিক আছে আলোচনা কৰিব দিছে গতিকে তোমালোকে কাৰণ আৰু ব্যৱস্থাপনা একদম সহজ প্ৰশ্নই বানপানী কিয় হয় আৰু বানপানীৰ মানে পৰা ৰক্ষা পাবলৈ কি কি ব্যৱস্থা ল'ব লাগে তোমালোকে পইণ্ট হিচাপে দিয়া আছে লিখি ল'বা একদম সহজ প্ৰশ্নই গোটৰ মানে তোমালোকে চিন্তা নকৰিবা তাৰপিছত নদী বান্ধৰ অপকাৰিতা নদী বান্ধৰ অপকাৰিতা মানে নদী বান্ধ যে আমি দিওঁ ঠিক আছে নদী বান্ধ দিয়াৰ পিছত কি কি অপকাৰিতা হয় সেই সম্পৰ্কে আলোচনা কৰিব দিছে মই কৈ দিওঁ যে নদী বান্ধ চোৱা নদী বান্ধ কিয় দিয়া হয় মানে মানে বানপানীৰ পৰা মানে যাতে ৰক্ষা পোৱা যায় মাথাউৰি বন্ধা হয় ঠিক আছে বা ক'ব গ'লে নদী বান্ধৰ মানে দিয়া হয় কিন্তু ইয়াৰ অপকাৰিতা কি চোৱা নদী বান্ধৰ প্ৰধান অপকাৰিতা বুলি ক'লে মানে নদী বান্ধ নিৰ্মাণৰ বাবে বৃহৎ অঞ্চলৰ প্ৰাকৃতিক সম্পদ কি কৰা হয় মানে ব্যৱহাৰ কৰা হয় ঠিক আছে উচ্ছেদ কৰাৰ লগতে সেই অঞ্চলত বসবাস কৰা জনজাতীয় লোকৰ বাসস্থানো মানে উচ্ছেদ ঘটোৱা হয় মানে সেই অঞ্চলত বসবাস কৰা মানুহসকলক মানে কি কৰা হয় বেলেগ অঞ্চললৈ কি কৰা হয় প্ৰৱজন কৰা হয় এইবোৰ অসুবিধা মনত ৰাখিবা গতিকে তোমালোকে এই প্ৰশ্নটো অতি দৰকাৰী দহ নম্বৰী প্ৰশ্ন হিচাপে আহিব পাৰে ঠিক আছে আৰু নদী বান্ধৰ ওপৰত তোমালোকক চমু টকাও দিব পাৰে যে নদী বান্ধ তেতিয়া তোমালোকে নদী বান্ধ বুলি ক'লে নদী বান্ধ কি নদী বান্ধৰ অপকাৰিতাসমূহ আলোচনা কৰাই দিবা এতিয়া আহিছোঁ আমি নেক্সট প্ৰশ্ন শক্তি বুলিলে কি বুজা আৰু তোমালোকে নবীকৰণযোগ্য আৰু অনবীকৰণযোগ্যৰ ওপৰত প্ৰশ্ন পাবাই সেইকাৰণে মই দি দিছোঁ যদিও সহজ হয় তথাপিও তোমালোকক দি দিছোঁ চাবা তোমালোকে আগতে বুজাই দিওঁ শক্তি কি মানে শক্তি হৈছে কাৰ্য কৰাৰ মানে সামৰ্থক শক্তি বুলি ঠিক আছে কাৰ্য কৰাৰ সামৰ্থক শক্তি বুলি কোৱা হয় শক্তিক মানে দেখা পোৱা নাযায় দেই মানে শক্তি খৰচ হোৱাৰ পাছত মানে ফলাফলটোকে আমি অনুভৱ কৰিব পাৰোঁ শক্তিক বেলেগ বেলেগ ৰূপতো মানে পাব পাৰি যেনে যান্ত্ৰিক শক্তি তাপ শক্তি পোহৰ শক্তি শব্দশক্তি চুম্বু শক্তি বিদ্যুৎ শক্তি ইত্যাদি শক্তিৰ ভাগ এইবোৰ মনত ৰাখিবা এতিয়া দৰকাৰী প্ৰশ্নলৈ আহি পাইছোঁ নৱীকৰণ আৰু অনবীকৰণ শক্তি কাক বোলে ঠিক আছে মনত ৰাখিবা তোমালোকে গম পাইছাই যিবোৰ মানে এবাৰ ব্যৱহাৰ কৰাৰ পিছত মানে আকৌ ব্যৱহাৰ কৰিব পাৰি তাক নবীকৰণ মানে নবীকৰণ হিচাপে উল্লেখ কৰে মই বুজাই দি আছোঁ যে নবীকৰণযোগ্য সম্পদৰ নহয় দে শক্তিৰ কথা উল্লেখ কৰিছে ঠিক আছে চোৱা যে যিবোৰ শক্তিৰ উৎস ঠিক আছে যিবোৰ শক্তিৰ উৎসৰ পৰা মানে অবিৰতভাৱে শক্তি উৎপাদন হৈ থাকে আৰু দীৰ্ঘদিন ধৰি ব্যৱহাৰ কৰিলেও কেতিয়াও শেষ হোৱাৰ সম্ভাৱনা নাই অৰ্থাৎ মানে যিবোৰ সম্পদ এবাৰ ব্যৱহাৰ কৰাৰ পিছত আকৌ ব্যৱহাৰ কৰিব পাৰি তোমালোকে পাইছিলা সম্পদ হিচাপে পাইছিলা ইয়াতে শক্তি হিচাপে দিছে কিন্তু এন্সাৰ একেই হয় চিন্তা নকৰিবা শক্তি হওক বা সম্পদ হওক এবাৰ ব্যৱহাৰ কৰাৰ পিছত তাক মানে দীৰ্ঘদিন ধৰি ব্যৱহাৰ কৰিব পাৰি আৰু দীৰ্ঘদিন ধৰি ব্যৱহাৰ কৰি থাকিলেও মানে কেতিয়াও শেষ হোৱাৰ সম্ভাৱনা নাই তাকে কি বুলি কোৱা হয় নবীকৰণযোগ্য শক্তি বুলি কোৱা হয় ঠিক আছে যেনে সৌৰশক্তি গম পাইছে সৌৰশক্তি জলশক্তি ঠিক আছে বায়ু শক্তি বায়ু শক্তি বা পৱন শক্তি একে তাৰপিছত বাইছ বাইছ নম্বৰত কি কৈছে অনবীকৰণ শক্তি ন অনবীকৰণ মানে এই শক্তি এবাৰ ব্যৱহাৰ কৰাৰ পিছত তাক মানে পুনৰ মানে ব্যৱহাৰ কৰিব নোৱাৰি উদাহৰণস্বৰূপে জীৱাশ্ম ইন্ধন তাৰপিছত খনিজ তেল সাৰুৱা তেল প্ৰাকৃতিক গেছ সেইবোৰ ঠিক আছে মনত ৰাখিবা এতিয়া আহিছোঁ চতুৰ্থ অধ্যায় জৈৱ বৈচিত্ৰতাৰ সংৰক্ষণ মই আগতে কৈ দিছিলোঁ যে তোমালোকক ভিডিঅ'টোৰ আৰম্ভণিতেই যে তোমালোকে জৈৱ বৈচিত্ৰ মানে কি প্ৰশ্ন পাবা আৰু জৈৱ বৈচিত্ৰ বিলুপ্ত কিয় হৈছে তাৰ কাৰণ মানে তাৰ কাৰণসমূহৰ ওপৰতো প্ৰশ্ন পাবা আৰু এইটো দৰকাৰী প্ৰশ্ন হয় তোমালোকে মানে মনোযোগেৰে মানে এইটো লিখি ল'বাতেই দৰকাৰী প্ৰশ্ন হয় আগতে কৈ দিছোঁ জৈৱ বৈচিত্ৰতাৰ ওপৰত তোমালোকে প্ৰশ্ন পাবা প্ৰশ্ন সলাই দিব পাৰে যে জৈৱ বৈচিত্ৰতাৰ ওপৰত এতিয়া আলোচনা দাঙি ধৰি জৈৱ বৈচিত্ৰতাত ধ্বংস হোৱাৰ কাৰণসমূহ আলোচনা কৰা ঠিক আছে এনচাৰ একেই হ'ব ধ্বংস হোৱা বা বিলুপ্ত হোৱা একেই হয় তোমালোকে ধুনীয়াকৈ এইদৰে লিখিবা যে জৈৱ বৈচিত্ৰ বুলিলে মানে নিৰ্দিষ্ট এটুকুৰা ঠাইত মানে এটা অঞ্চলত আৰু ঠিক আছে নিৰ্দিষ্ট এটুকুৰা ঠাইত বা অঞ্চলত স্বাভাৱিক অৱস্থাত বাস কৰা বিভিন্ন প্ৰকাৰৰ জীৱৰ সমষ্টিক বুজাই মন ৰাখিবা দেই আৰু ইউনেস্ক'ৱে আগবঢ়োৱা সংজ্ঞা অনুসৰি জৈৱ বৈচিত্ৰ হ'ল স্থল সমুদ্ৰ আৰু আন বিভিন্ন পৰিস্থিতি তন্ত্ৰত থকা জীৱৰ সমষ্টিৰ ভিন্নতা যিবোৰ জটিল জৈৱ পৰিস্থিতি তন্ত্ৰ মানে বা পৰিস্থিতি একোটা অংশ ঠিক আছে তোমালোকে ইউনেস্কৰ আকবৰৰ সংজ্ঞাটোও লিখিবা মানে টু মাৰ্কছত প্ৰশ্ন দিব পাৰা যে ইউনেস্কই আকবৰৰ সংজ্ঞা কি আছিলে যে ইউনেস্কই আকবৰৰ সংজ্ঞা অনুসৰি জৈৱ বৈচিত্ৰ হ'ল স্থল সমুদ্ৰ আৰু আন বিভিন্ন পৰিস্থিতি তন্ত্ৰ থকা যিবোৰ সমষ্টিৰ ভিন্নতা যিবোৰ জটিল জৈৱ পৰিস্থিতি একোটা একোটা অংশ ঠিক আছে একো একোটা অংশ জৈৱ পৰিস্থিতি একো একোটা অংশ মনত ৰাখিবা তাৰপিছত জৈৱ বৈচিত্ৰতা বিলুপ্তিৰ কাৰণবোৰ তোমালোকে উল্লেখ কৰিবা ঠিক আছে কাৰণ যিদৰে দিয়া আছে তোমালোকে সেইদৰে উল্লেখ কৰিব লাগিব মানে জৈৱ বৈচিত্ৰতা বিলুপ্তি বা ধ্বংসৰ প্ৰধান কাৰণ আমি মানে মানুহেই প্ৰধান কাৰণ ঠিক আছে মানুহে প্ৰাকৃতিক সম্পদসমূহ মানে মানে যধে মধে ব্যৱহাৰ কৰিছে ধ্বংস কৰিছে ঠিক আছে বনাঞ্চল ধ্বংস কৰিছে তাৰ ফলস্বৰূপে মানে ভূমিস্খলন হৈছে গতিকে সেইবোৰ ধুনীয়াকৈ উল্লেখ কৰি দিবা মানে তোমালোকে মানে সহজে পাবা প্ৰশ্নটো আৰু উল্লেখ কৰা আছে সেইদৰে লিখিবা বাসস্থানৰ সতি মানে বাসস্থানৰ সতি হোৱাৰ ফলস্বৰূপে জৈৱ বৈচিত্ৰতাও ধ্বংস হৈছে বাসস্থান নাই মানে কি বাসস্থান নাই মানে তাতে জীৱও নাই আৰু জীৱও নাই মানে কি জীৱও নাই তাতে পৰিস্থিতি তন্ত্ৰ বা জৈৱ বৈচিত্ৰতা বৰ্তি থাকিব নোৱাৰে গতিকে তোমালোকে ধুনীয়াকৈ উল্লেখ কৰিবা প্ৰশ্নটো তাৰপিছত হৈছে জৈৱ বৈচিত্ৰতাৰ মানে বহী আৰু অন্ত সংৰক্ষণ মানে কি উদাহৰণ দি লিখিব লাগিব মই যেনেকৈ দিছোঁ তোমালোকে সেনেকৈ লিখিবা ঠিক আছে প্ৰথমে লিখিবা বহী তাৰপিছত লিখিবা অন্ত সংৰক্ষণ মই কৈ দিওঁ বহী সংৰক্ষণ মানে মানে বাহিৰৰ ক্ষেত্ৰৰ পৰা কি কি মানে কাৰকে অৰিহণা যোগাইছে চোৱা বহী সংৰক্ষণ হৈছে উদ্ভিদ আৰু প্ৰাণীক সিহঁতৰ প্ৰাকৃতিক বাসস্থানৰ পৰা আঁতৰাই আন কোনো স্থানত সংৰক্ষণ কৰা দেই তোমালোকে বহলাই লিখিবা যিটোৰে দিয়া আছে মই জাষ্ট কৈ দি আছোঁ যে বহী সংৰক্ষণ মানে মই বাহিৰৰ ঠিক আছে বহীৰ মানে বহী মানে বাহিৰৰ পৰা ঠিক আছে আৰু অন্ত মানে ভিতৰৰ পৰা বহী সংৰক্ষণ মানে কি উদ্ভিদ আৰু প্ৰাণীক মানে সিহঁতৰ বাসস্থানৰ পৰা আঁতৰাই আন কোনো স্থানত সংৰক্ষণ কৰা দেই এইটো হৈছে বহী সংৰক্ষণ আনহাতে জৈৱ বৈচিত্ৰৰ মানে অন্ত সংৰক্ষণ কি অন্ত সংৰক্ষণ হৈছে মানে বনজ উদ্ভিদ আৰু প্ৰাণীক মানে সেইসমূহ মানে সেইসমূহৰ প্ৰাকৃতিক বাসস্থানতে সংৰক্ষণ কৰা অৰ্থাৎ নিজা অৱস্থানতে ঠিক আছে নিজা মানে আৱাসস্থানতে মানে সংৰক্ষণ কৰা ঠিক আছে মানে বেলেগ ঠাইলৈ তেওঁলোকক সংৰক্ষণ কৰা নহয় বেলেগ ঠাইলৈ লৈ যায় সংৰক্ষণ কৰা নহয় নিজৰ স্থানতে সংৰক্ষণ কৰা হয় এইটো হৈছে অন্তঃ সংৰক্ষণ মনত ৰাখিবা তোমালোকে বহলাই লিখিবা আৰু দৰকাৰী প্ৰশ্ন জৈৱ বৈচিত্ৰতাৰ সংৰক্ষণৰ উদাহৰণসমূহ উল্লেখ কৰিব দিব চ' যদি বিলুপ্তিৰ কাৰণ দিয়ে তো মানে তোমালোকে মনত ৰাখিবা যাৰ মানে ধ্বংসৰ কাৰণ থাকে সেইবোৰৰ মানে সংৰক্ষণ কৰাৰো উদাহৰণ দিব লাগে ঠিক আছে মনত ৰাখিবা এতিয়া আহিছোঁ পঞ্চম অধ্যায় চোৱা পঞ্চম অধ্যায় পঞ্চম অধ্যায় তোমালোকে শ্বৰ্ট কুৱেশ্যনবোৰ লিখি ল'বা তোমালোকৰ কাৰণে অতি দৰকাৰী প্ৰশ্ন শ্বৰ্ট কুৱেশ্যন মই কৈ দিওঁ তোমালোকে ছয় নম্বৰ প্ৰশ্নটো চাবা ঠিক আছে দৰকাৰী প্ৰশ্ন হয় আৰু সাত নম্বৰ প্ৰশ্নটো চাবা সাত নম্বৰ প্ৰশ্নটো আহি যোৱা প্ৰশ্ন হয় তোমালোকে শ্বৰ্ট কুৱেশ্যনখিনি চাই ল'বা দৰকাৰী প্ৰশ্ন হয় দেই আৰু মই কি কৈছিলোঁ সাত নম্বৰ প্ৰশ্নটো কিয় দৰকাৰী কাৰণ কি আহি গৈছে দুবিধ খনিজ সম্পদৰ নাম তোমালোকে জানাই কয়লা পেট্ৰলিয়াম ঠিক আছে এইবোৰ খনিজ সম্পদৰ উদাহৰণ হয় লিখি ল'বা তাৰপিছত মই কৈলোঁ এইটো টু মাৰ্কছৰ হিচাপে আহিছিলে খনিজ সম্পদৰ কেতিয়াবা ওৱান মাৰ্ক্সৰ হিচাপে দিব এইবিধ খনিজ সম্পদৰ নাম লিখাম লিখি দিবা পেট্ৰলিয়াম কয়লা তাৰপিছত এই লেচনটো সহজে পাবা কিয়নো ইয়াতো প্ৰাকৃতিক সম্পদৰ ওপৰতে মানে প্ৰশ্নবোৰ আছে প্ৰাকৃতিক সম্পদ ঠিক আছে চোৱা মানে প্ৰাকৃতিক সম্পদৰ মানে প্ৰাক কিদৰে সংৰক্ষণ কৰিব লাগে ছয় নম্বৰ প্ৰশ্নটোত কি কৈছে যে বানপানীৰ অশুভ পৰিণাম কেনেধৰণে হ'ব পাৰে অশুভ পৰিণাম মানে বেয়া পৰিণাম ঠিক আছে কুফল সলাই দিব প্ৰশ্ন যে বানপানীৰ মানে কু প্ৰভাৱসমূহ আলোচনা কৰা তোমালোকে এইদৰে লিখিবা যে বানপানীয়ে কি কৰে মানে স্থাৱৰ সম্পত্তি খেতি পশু আনকি মানুহৰো জীৱন নাশ কৰে যাতায়তৰ মানে বিচ্ছিন্ন আৰু খাদ্য বস্তু নাটনি হয় বানপানীৰ ফলত কি হয় খোৱাপানীৰ নাটনি হয় মহামাৰীৰ ৰোগ দেখা দিয়ে গতিকে এই এই ধৰণৰ কাৰণবোৰ তোমালোকে লিখি দিবা তোমালোকে চাই চাই ইজি পাবা প্ৰশ্ন টান নহয় এইটো তাৰপিছত আহিছোঁ বায়ু কেনেকৈ প্ৰদূষণ হয় মই ইতিমধ্যে কৈছিলোঁ লেচনটো সহজে হয় বায়ু প্ৰদূষণ কেনেকৈ হয় চোৱা বায়ু প্ৰদূষণৰ উৎসসমূহ ক'ৰ পৰা হয় চোৱা ধূলিকণা জীৱাণু কাৰ্বন ডাই অক্সাইড এইবোৰ হৈছে বায়ু প্ৰদূষণৰ উৎস আৰু আছে উৎস চোৱা ছালফাৰ ডাই অক্সাইড কাৰ্বন মন অক্সাইড হাইড্ৰ হাইড্ৰজেন অক্সাইড ঠিক আছে নাইট্ৰজেন অক্সাইড শি মানে শি ইত্যাদি দহনৰ ফলত কি হয় মানে সি দহনৰ ফলত এইবোৰ কি হয় বায়ু প্ৰদূষণ হয় তাৰ উপৰিও কল কাৰখানাৰ পৰা ওলোৱা বৰ্ধিত দ্ৰব্য গাড়ী মটৰৰ পৰা ওলোৱা বিষাক্ত গেছ ঠিক আছে এইবোৰৰ পৰা বায়ু প্ৰদূষণ হয় তোমালোকে লিখি ল'বা বায়ু প্ৰদূষণটো ইম্পৰ্টেণ্ট হয় তাৰপিছত বায়ু প্ৰদূষণৰ ফলত মানে কি কি হয় প্ৰভাৱ কি বায়ু প্ৰদূষণৰ প্ৰভাৱ প্ৰশ্নটো এনেকৈ দিব যে বায়ু প্ৰদূষণৰ কু প্ৰভাৱ দিলেও তোমালোকে এই এন্সাৰটো লিখিব লাগিব যে বায়ু প্ৰদূষণৰ ফলত কি হয় মানে বায়ু প্ৰদূষণৰ ভিতৰত মানে গেছীয় প্ৰদূষণবোৰৰ ভিতৰত কাৰ্বন মনক্সাইডে মানুহৰ স্নায়ুতন্ত্ৰ হৃদপিণ্ড আৰু হাওফাউৰ মানে জটিলতাৰ সৃষ্টি সৃষ্টি কৰে ঠিক আছে তাৰপিছত তোমালোকৰ নেক্সট প্ৰশ্ন আছে চোৱা নেক্সট প্ৰশ্ন মই দেখুৱাই দি আছোঁ চোৱা নেক্সট প্ৰশ্ন হ'ল শব্দ প্ৰদূষণৰ বিষয়ে আলোচনা কৰা চোৱা শব্ শব্দ প্ৰদূষণ বিষয়ে আলোচনা কৰিব দিছে আৰু শব্দ প্ৰদূষণৰ মানে উৎস লিখিব দিছে মানে কেইবিধমান শব্দ প্ৰদূষণৰ নাম লিখা কেইবিধমান শব্দ প্ৰদূষণ মানে শব্দ প্ৰদূষণ কি আগতে কৈ দিওঁ চোৱা শব্দ প্ৰদূষণ মানে এয়া বিভিন্ন মাধ্যমৰ পৰা শব্দ প্ৰদূষণৰ সৃষ্টি হয় ঠিক আছে বিভিন্ন মাধ্যমৰ পৰা শব্দ প্ৰদূষণৰ সৃষ্টি হয় যেনেকৈ তোমালোকে গাড়ী মটৰৰ হৰ্ণৰ কথা ক'ব পাৰা ঠিক আছে তাৰপিছত প্ৰাকৃতিক প্ৰাকৃতিক ফালৰ পৰাও শব্দ প্ৰদূষণ হয় যেনেকৈ প্ৰাকৃতিক ফালৰ পৰা শব্দ প্ৰদূষণ মানে বজ্ৰপাত ঠিক আছে বজ্ৰপাতৰ পৰাও শব্দ প্ৰদূষণ হয় কেতিয়াবা কেতিয়াবা মন ৰাখিবা তাৰপিছত মানে কেতিয়াবা উৎসৱ পূজা পাৰ্বণতো মানে যেতিয়া মানে গান বাজনা মানে বজোৱা হয় ঠিক আছে সংগীত বজোৱা হয় মানে অত্যাধিক শব্দ তেতিয়াও শব্দ প্ৰদূষণৰ সৃষ্টি হয় তোমালোকে সহজে পাবা লিখি ল'বা তাৰপিছত আহিছোঁ আমি আটাইতকৈ দৰকাৰী প্ৰশ্ন এই অধ্যায়টিৰ যে মাটিৰ ক্ষয় ভৱন বুলিলেৰে কি বুজা ঠিক আছে মাটিৰ ক্ষয় ভৱন বুলিলে কি বুজা আৰু মাটিৰ ক্ষয় ভৱনৰ ফলত সৃষ্টি হোৱা অসুবিধা ঠিক আছে লিখিবা অসুবিধাবোৰ লিখিব লাগিব মনত ৰাখিবা প্ৰথমতে লিখিবা মাটিৰ ক্ষয় ভৱন কি চোৱা মাটিৰ ক্ষয় ভৱন হৈছে বৰষুণৰ ফলত বতাহৰ ফলত হিমবাহৰ ফলত ধুমুহাৰ ফলত নদীৰ গতিৰ ফলত ঠিক আছে বনাঞ্চল ধ্বংসৰ ফলত কি হয় ভূমিস্খলন হয় ঠিক আছে মাটিৰ ক্ষয় হয় কিন্তু মাটিৰ ক্ষয় ভৱন হোৱাৰ কাৰণসমূহ কি বতাহ বৰষুণ বানপানী ঠিক আছে এইবোৰ মানে মাটি প্ৰদূষণৰ বা মাটিৰ ক্ষয় ভৱনৰ কাৰণ হয় আৰু ইয়াৰ অসুবিধাবোৰ কি হয় অসুবিধাবোৰ চোৱা বিভিন্ন অসুবিধা হয় মই পইণ্টত দিছোঁ ক মানে ক খ মানে তোমালোকে পৰীক্ষাত ক খ হিচাপে লিখিবা দে মানে এক দুই তিনি চাৰি নিদিবা ক খ হিচাপে লিখিবা যিহেতু অসমীয়া মিডিয়ামৰ কাৰণে ঠিক আছে চোৱা মাটিৰ ক্ষয় ভৱনৰ ফলত হোৱা অসুবিধাবোৰ তোমালোকে লিখিবা যে মাটিৰ ক্ষয় ভৱনৰ ফলত মানে পাহাৰ অঞ্চলত মানে কি হয় মানে শিলাময় তাৰপিছত খণ্ডবিলাক দুৰ্বল হৈ পৰে ঠিক আছে আৰু ইয়াৰ ফলত ভূমিস্খলন হয় ভূমিস্খলনৰ ফলত বহুতো ধন জন ঠিক আছে মানে মানুহ মানে কি হয় মানে সম্পত্তি ক্ষতি সাধন হয় মানুহৰ মানে ধন সম্পত্তিৰ মানে ঘৰ সেইবোৰ কি হয় ক্ষতি হয় ঠিক আছে মনত ৰাখিবা তোমালোকক দুটা দি আছে দুটাই লিখিবা তাৰপিছত তোমালোকক ষষ্ঠ অধ্যায়লৈ আহিছে পৰিৱেশীয় নীতি পৰিৱেশীয় নীতি ইয়াতে তোমালোকে শ্বৰ্ট কুৱেশ্যন এই তিনিটাই চাবা এই তিনিটাৰ পৰাই প্ৰশ্ন পাবা ঠিক আছে যে নাইট্ৰজেন ডাই অক্সাইড উৎপাদনৰ উৎস দুটা কি নাইট্ৰজেন ডাই অক্সাইড কৰ পৰা মানে উৎপাদন উৎপাদনৰ দুটা উৎসতে আহে কাৰখানাৰ ধোঁৱা আৰু ধাতু নিষ্কা কাৰখানা ঠিক আছে মনত ৰাখিবা অজন কি এক মানে ওৱান মাৰ্কছৰ প্ৰশ্ন আহি গৈছে অজন কি অজন হৈছে মনত ৰাখিবা খেটা নীলবৰণীয়া বায়ুমণ্ডলীয় গেছ অজন হৈছে খেটা নীলবৰণীয়া বায়ুমণ্ডলীয় গেছ দেই আৰু অজন গেছৰ গোন্ধ কেনেকুৱা কেঁচা মাছৰ নিচিনা এই একদম দৰকাৰী প্ৰশ্ন এতিয়া মই দেখাই দি আছোঁ সেউজ গৃহ গেছ সেউজ গৃহ গেছ ঠিক আছে সেউজ গৃহ গেছৰ ওপৰত টু মাৰ্কছৰ প্ৰশ্ন আহিছিলে যে দুবিধ সেউজগৃহ গেছৰ নাম লিখা ইয়াতে মানে পাঁচটা আছে তোমালোকে যিকোনো দুটা লিখিবা যে কাৰ্বন ডাই অক্সাইড পাঁচ নম্বৰটোত চোৱা কাৰ্বন ডাই অক্সাইড মিথেন ক্ল'ৰ'ফ্লৰ' কাৰ্বন মই ইতিমধ্যে কৈ দিছোঁ চি এফ চি ফুল ফ্ৰম আহে তাৰপিছত কি কয় নাইট্ৰাছ অক্সাইড আৰু জলীয় বাষ্প তোমালোকে দুটা লিখি ল'বা है তাৰপিছত সেউজ গৃহ গেছৰ প্ৰভাৱত পৃথিৱীৰ উষ্ণতা বৃদ্ধিৰ ফলাফল কেনে সেউজ গৃহ গেছৰ প্ৰভাৱত পৃথিৱীৰ উষ্ণতা বৃদ্ধি হোৱাৰ ফলত কি কি সৃষ্টি হয় কি কি সমস্যাৰ সৃষ্টি হৈছে সেইবোৰ লিখিব লাগিব চোৱা ক খ সাগৰ সাগৰৰ জলপৃষ্ণৰ উষ্ণতা বৃদ্ধি তাৰপিছত স্বাস্থ্যৰ অৱনতি ঘটে তাৰপিছত উদ্ভিদ আৰু মানে কৃষিৰ ওপৰত প্ৰতিক্ৰিয়াৰ সৃষ্টি হয় জলবায়ুৰ ওপৰত তাপমাত্ৰাৰ মানে বৃদ্ধিৰ প্ৰভাৱ হয় সেউজ গৃহ গেছৰ মানে কুপ্ৰভাৱ বা প্ৰভাৱ আহে তোমালোকে চাবা তাৰপিছত গোলকীয় উষ্ণতাৰ ওপৰত প্ৰশ্ন আহে যে গোল চমুটোক আহে দেই মই কৈ দিছোঁ চমুটোক আহে যে গোলকীয় উত্তাপন মানে মানে উত্তাপনৰ বিষয়ে আলোচনা কৰা ঠিক আছে গোলকীয় উত্থাপনৰ বিষয়ে আলোচনা কৰিব দিলে তোমালোকে লিখিবা যে সেউজগোৰ গেছৰ ফলত কি হৈছে পৃথিৱীৰ উষ্ণতা বৃদ্ধি হৈছে গাড়ী মটৰৰ পৰা ওলোৱা কল কাৰখানাৰ পৰা ওলোৱা মানে বৰ্জিত মানে দ্ৰব্য গেছ এইবোৰে বায়ুমণ্ডল প্ৰদূষণ কৰিছে বায়ুমণ্ডল প্ৰদূষণ কৰাৰ ফলত কি হৈছে মানে গোলকীয় উত্তাপ বৃদ্ধি পাইছে ঠিক আছে তোমালোকে এইদৰে লিখিবা গোটেই দফাটো লিখিবা আটাইতকৈ দৰকাৰী প্ৰশ্ন আৰু এটা যে অজন স্তৰ কি আৰু ইয়াৰ প্ৰভাৱ চোৱা অজন স্তৰ হৈছে মই ইতিমধ্যে কৈ দিছোঁ অজন হৈছে এবিধ সেটা নীলবৰণীয়া গেছ ঠিক আছে আৰু ই হৈছে অক্সিজেনৰ ত্ৰিপাৰমাণৱিক অনু মানে তিনিটা অক্সিজেনৰ অনু লগ লাগি ওজন গঠন হৈছে ঠিক আছে অ' থ্ৰী মনত ৰাখিবা অ' টু হ'ল অক্সিজেন অ' থ্ৰী হৈছে অজন অজন হৈছে মানে বায়ুমণ্ডলত মানে বায়ুমণ্ডলত থকা এটা মানে গেছ ঠিক আছে যিদৰে অক্সিজেন থাকে ঠিক আছে ঠিকদৰে অক্সিজেন থাকে নাইট্ৰজেন থাকে আৰ্গন থাকে অজনৰ থাকে মনত ৰাখিবা আৰু অজনে কি কৰে বায়ুমণ্ডলত মানে এটা বেৰৰ দৰে কাম কৰে ঠিক আছে বায়ুমণ্ডলত মানে এটা মানে বেৰৰ মানে বেৰৰ কাম কৰে কিয় মানে বেৰ হিচাপে বিয়পি থাকে অৰ্থাৎ ই কি কৰে মানে সূৰ্যৰ অতি বেগনীয়া ৰশ্মিক পৃথিৱীত আহিব নিদিয়ে অজন স্তৰে কি কৰে তাক বাধা দিয়ে ঠিক আছে অজন স্তৰে বায়ুমণ্ডলত বেৰৰ বেৰৰ হিচাপে কাম কৰি সূৰ্যৰ অতি বেগনীয়া ৰশ্মিক পৃথিৱীত পৰাৰ কাৰণে বাধা দিয়ে আৰু যেতিয়া মানে ইয়াৰ মানে কু প্ৰভাৱ ঠিক আছে ওজন স্তৰৰ কু প্ৰভাৱ বাধা দিয়ে কিন্তু মানে কল কাৰখানাৰ পৰা ওলোৱা ধোঁৱা বৰ্জিত দ্ৰব্য মানে বায়ু প্ৰদূষণৰ কাৰণে কি হৈছে অজন স্তৰৰ মানে বিন্ধা গৈছে বিন্ধা গৈছে মানে অজন স্তৰৰ ক্ষতি হৈছে ওজন স্তৰৰ মাজত মানে মানে বিন্ধাৰ সৃষ্টি হৈছে মানে ফুটাৰ সৃষ্টি হৈছে যাৰ ফলস্বৰূপে অতি বেগনীয়া ৰশ্মিবোৰ পৃথিৱীত মানে প্ৰৱেশ কৰিছে ঠিক আছে সেই ফুটাৰ মাজেৰে যাৰ ফলস্বৰূপে মানুহৰ ছালৰ ৰোগ হৈছে বিভিন্ন ধৰণৰ ছালৰ ৰোগ হৈছে গতিকে এই হৈছে ওজন সৰৰৰ মানে প্ৰভাৱ সম্পৰ্কে এক একেবাৰে আলোচনা কৰাই দিলোঁ লিখি ল'বা তোমালোকে দৰকাৰী প্ৰশ্ন হয় অজন স্তৰৰ ওপৰত এটা প্ৰশ্ন পাবা চাবা এতিয়া আমি আহি পাইছোঁ সপ্তম অধ্যায় অন্তিমটো অধ্যায় মানৱ সম্প্ৰদায় আৰু পৰিৱেশ চোৱা ইয়াৰ পৰা মই কৈ দিওঁ জনসংখ্যাৰ ওপৰত এটা প্ৰশ্ন পাবা জনসংখ্যাৰ বৃদ্ধি কিয় হৈছে আৰু জনসংখ্যাৰ বৃদ্ধি হোৱাৰ ফলত মানে ইয়াৰ অসুবিধা পাবা এটা প্ৰশ্ন চাবা তাৰ আগতে শ্বৰ্ট কুৱেশ্যনখিনি চাবা যে জনসংখ্যা কাক বোলে মানে কোনো এক নিৰ্দিষ্ট স্থানত এক জনগোষ্ঠীয় সমষ্টিক জনসংখ্যা বোলে ঠিক আছে তাৰপিছত বাকী তোমালোকে শ্বৰ্ট কুৱেশ্যনখিনি চাই ল'বা যে জনসংখ্যাৰ ধনাত্মক বৃদ্ধি কাক বোলে জনসংখ্যাৰ ধনাত্মক বৃদ্ধি হৈছে যি জনসংখ্যাত নতুন প্ৰাণীৰ সৃষ্টি হয় তাক জনসংখ্যাৰ ধনাত্মক বৃদ্ধি বোলে আনহাতে ঋণাত্মক জনসংখ্যাৰ ঋণাত্মক বৃদ্ধি কি তিনি নম্বৰ যদি জনসংখ্যাত প্ৰাণীৰ সংখ্যা কমি যায় তাক জনসংখ্যাৰ ঋণাত্মক বৃদ্ধি বুলিয়ে অতি সহজভাৱে বুজি পাইছে যে যদি মানে বৃদ্ধি পায় ধনাত্মক বৃদ্ধি যদি মানে কমি যায় মানে তাক ঋণাত্মক বৃদ্ধি বুলি কোৱা হয় আনহাতে জনসংখ্যাৰ শূন্য বৃদ্ধি কি এই প্ৰশ্নটো দৰকাৰী জনসংখ্যাৰ শূন্য বৃদ্ধি হৈছে যদি জনসংখ্যাত প্ৰাণীৰ সংখ্যা একে থাকে তাক শূন্য বৃদ্ধি বুলি কোৱা হয় ঠিক আছে মনত ৰাখিবা মানে কমিও নাযায় বাঢ়িও নাযায় একে থাকে তাক শূন্য বৃদ্ধি বুলি কোৱা হয় তাৰপিছত চমুটোকা হিচাপে পাবা নৰ্মদা বচাও আন্দোলন তোমালোকে নৰ্মদা বচাও আন্দোলন চাবা নৰ্মদা নদী ঠিক আছে নৰ্মদা নদী মানে ৰক্ষা কৰাৰ বাবে আন্দোলন চলিছিলে নৰ্মদা নদী বচোৱাৰ কাৰণে আন্দোলন চলিছিলে সেই আন্দোলনটোক সামাজিক আন্দোলন বা নাৰী আন্দোলন বুলিও কোৱা হয় কিয়নো মেধা পাতেকৰে ইয়াৰ নেতৃত্ব দিছিলে ৱান মাৰ্কছৰ প্ৰশ্ন আহে যে নৰ্মদা বাচাও আন্দোলন কোনে নেতৃত্ব দিছিলে মেধা পাটেকৰাই দিছিলে ঠিক আছে ওৱান মাৰ্ক্সৰ প্ৰশ্ন তাৰপিছত চমুটোকা হিচাপে গোটেইখিনি চাই ল'বা তাৰপিছত মই কৈছিলোঁ জনসংখ্যা বৃদ্ধিৰ কাৰণ আৰু ইয়াৰ প্ৰভাৱ চ' জনসংখ্যা বৃদ্ধিৰ কাৰণ জনসংখ্যা বৃদ্ধি কাৰণ যাতে মানে মানুহবোৰে গম নাপায় অনুমানে শিক্ষা ব্যৱস্থা যদি নাথাকে তেওঁলোকৰ মাজত তেওঁলোকে গম নাপায় যে সৰু পৰিয়াল সুখী পৰিয়াল এইবোৰৰ ধাৰণা তেওঁলোকৰ মনত নাহে গতিকে এইবোৰৰ কাৰণে জনসংখ্যাৰ মানে বৃদ্ধি হৈছে উন্নতমানৰ চিকিৎসা পদ্ধতিৰ কথা উল্লেখ কৰিব পাৰা মানে মৃত্যুৰ হাৰ আগৰ তুলনাত বৰ্তমান মানে কমিছে ঠিক আছে মানে আগতে উন্নতমানৰ চিকিৎসা পদ্ধতি নাছিলে কিন্তু বৰ্তমান উন্নতমানৰ চিকিৎসা পদ্ধতি আছে গতিকে বিভিন্ন কাৰণত জনসংখ্যাৰ বৃদ্ধিৰ মানে কাৰণ আছে আৰু ইয়াৰ প্ৰভাৱ ইয়াৰ প্ৰভাৱবোৰ তোমালোকে ক খ গ এনেকৈ দি আছে এইদৰেহে লিখিব

তাৰপিছত আটাইতকৈ দৰকাৰী প্ৰশ্ন জনসংখ্যাৰ বিস্ফোৰণ কি আৰু ইয়াৰ ফলত দেখা দিয়া সমস্যা জনসংখ্যাৰ বিস্ফোৰণ হৈছে মানে মানুহৰ মৃত্যুৰ হাৰ বহু পৰিমাণে কম হোৱা সত্তেও যদি জন্মৰ হাৰ কম নহয় তেন্তে মানে জনসংখ্যাৰ মানে বৃদ্ধিত দ্ৰুততৰ হয় এনে পৰিস্থিতিত জনসংখ্যাৰ বৃদ্ধিত জনসংখ্যাৰ বিস্ফোৰণ বুলি কোৱা হয় দেই মন ৰাখিবা জনসংখ্যাৰ বিস্ফোৰণটো চাবা আৰু জনসংখ্যাৰ বিস্ফোৰণৰ ফলত হোৱা সমস্যাবোৰ চাবা দেই জনসংখ্যাৰ বিস্ফোৰণৰ ফলত বিভিন্ন সমস্যা দেখা দিছে জনসংখ্যাৰ বৃদ্ধিৰ কাৰণে খাদ্য নাটনি হৈছে পানীৰ অভাৱ হৈছে আৱাসস্থলীৰ অভাৱ হৈছে মানে ঘৰ মানে গৃহৰ অভাৱ হৈছে বাসস্থানৰ অভাৱ হৈছে মানুহৰ শাৰীৰিক ব্যাধিয়ে দেখা দিছে আৰ্থিক অনাটনত ভুগিবলগীয়া হৈছে ঠিক আছে মানে বিভিন্ন ধৰণৰ সমস্যাৰ সৃষ্টি হৈছে জনসংখ্যাৰ বৃদ্ধি অৰ্থাৎ জন বিস্ফোৰণৰ ফলত গতিকে এই গোটেই কিতাপৰ প্ৰশ্ন মই আলোচনা কৰাই দিলোঁ তোমালোকে একদম ধুনীয়াকৈ মনোযোগেৰে চোৱাৰ কাৰণে সকলোকে যথেষ্ট ধন্যবাদ দেই তোমালোকে এতিয়া মানে ধুনীয়াকৈ চাই চাইঞ্চাৰ লিখি ল'বা আৰু মোৰ পৰৱৰ্তী ভিডিঅ'বোৰ পাই থাকিবা মই ডিছক্ৰিপশ্যনত পলিটিকেল ছাইন্স আৰু এডুকেশ্যন পাছ কৰ্চৰ লিংক দি দিছোঁ আৰু মানে তোমালোকক পৰিৱেশ অধ্যয়ন অৰ্থাৎ মানে এনভাৰমেণ্টেল ষ্টাডিছৰ কেশচন পেপাৰ লাগে বুলি কমেণ্ট কৰিছিল ডিছক্ৰিপশ্যনত মই লিংক দিছোঁ তোমালোকে চাই ল'ব ঠিক আছে গতিকে ভিডিঅ'টো আজি আমি ইয়াতে সামৰিছোঁ ভিডিঅ'টো চোৱাৰ কাৰণে সকলোকে যথেষ্ট ধন্য No bad.